এয়া আকাশবাণী গুৱাহাটী পুৱাৰ আঞ্চলিক বাতৰি পঢ়িছো পংকজ নয়ন ভট্টাচাৰ্যই। এতিয়াৰ প্ৰধান বাতৰিসমূহ হৈছে ৰাজ্যৰ পাঁচটা বিধানসভা সমষ্টিত কালি উপ নিৰ্বাচন শান্তিপূৰ্ণভাৱে সম্পন্ন 73.38% ভোটদান দেশৰ বিভিন্ন গুৰুত্বপূৰ্ণ মহানগৰত ৰাজ্য চৰকাৰৰ অসম ভৱন নিৰ্মাণৰ ব্যৱস্থা গ্ৰহণ ভাৰতে চলিত বৰ্ষৰ শেষ ভাগলৈ 500 কোটিৰো অধিক পালি কৰোণা প্ৰতিষেধক প্ৰস্তুত কৰিবলৈ সাজু হৈছে বুলি G20 সন্মিলনত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ প্ৰকাশ লৌহ মানৱ চৰ্দাৰ বল্লভভাই পেটেলৰ জন্মদিৱসৰ লগত সংগতি ৰাখি আজি সমগ্ৰ দেশৰ লগতে অসমতো ৰাষ্ট্ৰীয় একতা দিৱস পালনৰ আয়োজন আৰু T20 বিশ্বকাপ ক্ৰিকেট প্ৰতিযোগিতাৰ ছুপাৰ 12ৰ এখন খেলত আজি ভাৰত নিউজিলেণ্ডৰ মুখামুখি। ভাৰতে কোভিড-19 প্ৰতিষেধকৰ 100 কোটিতকৈও অধিক পালি প্ৰদানেৰে ইতিহাস ৰচাৰ বাবে আকাশবাণীয়ে দেশৰ চিকিৎসক, নাৰ্ছ আৰু আগশাৰীৰ কৰ্মীসকলৰ লগতে প্ৰতিষেধক গ্ৰহণ কৰি এই লক্ষ্যত উপনীত হোৱাটো সম্ভৱ কৰি তোলা জনসাধাৰণলৈ অভিবাদন জনাইছে। একে সময়তে আমি শ্ৰোতাসকলক কোভিড-19 বিৰোধী যুঁজখন এতিয়াও সমাপ্ত হোৱা নাই বুলি সকীয়াই দিব খুজিছো। সমূহ শ্ৰোতাকে আমি দুই পালি প্ৰতিষেধক গ্ৰহণ কৰাৰ লগতে আনকো এই ক্ষেত্ৰত সহায় কৰিবলৈ আহ্বান জনাইছো। উৎসৱৰ এই সময়ছোৱাত সকলোকে 3টা সহজ কোভিড বিধি মানি নিজক সুৰক্ষিত কৰি ৰাখিবলৈ আমি আহ্বান জনাইছো। মাস্ক পৰিধান কৰক, 2 গজ দূৰত্ব বৰ্তাই ৰাখক আৰু হাত আৰু মুখৰ পৰিষ্কাৰ পৰিচ্ছন্নতাত গুৰুত্ব দিয়ক। কোভিড সংক্ৰান্তীয় যিকোনো তথ্য আৰু পৰামৰ্শৰ বাবে আপোনালোকে ৰাষ্ট্ৰীয় হেল্পলাইন নম্বৰ 011-239-78046 অথবা 1075 আৰু ৰাজ্যিক হেল্পলাইন নম্বৰ 104ত ফোন কৰিব পাৰিব। ৰাজ্যৰ 5টা বিধানসভা সমষ্টিত কালি অনুষ্ঠিত উপ নিৰ্বাচনত 73.38% ভোটদাতাই ভোটাধিকাৰ সাব্যস্ত কৰে। মৰিয়নী সমষ্টিত 81%ৰো অধিক, গোসাইগাঁও সমষ্টিত প্ৰায় 77% ভোটদাতাই নিজৰ গণতান্ত্ৰিক অধিকাৰ সাব্যস্ত কৰে। শিৱসাগৰ জিলাৰ থাওৰা সমষ্টিত 77%ৰো অধিক ভোটদাতাই ভোটদান কৰাৰ তথ্য পোৱা গৈছে। একেদৰে ভৱানীপুৰ সমষ্টিত 74% আৰু তামোলপুৰ সমষ্টিত প্ৰায় 70% ভোটদাতাই গণতান্ত্ৰিক অধিকাৰ সাব্যস্ত কৰে বুলি নিৰ্বাচন আয়োগৰ সূত্ৰত প্ৰকাশ পাইছে। ভোটগ্ৰহণ প্ৰক্ৰিয়া কোভিডৰ স্বাস্থ্যবিধি মানি আৰু নিয়াৰিকৈ সম্পন্ন কৰা হৈছে বুলি জানিব পৰা গৈছে। উল্লেখযোগ্য যে এই উপ নিৰ্বাচনত 31গৰাকী প্ৰাৰ্থী প্ৰতিদ্বন্দ্বিতাত অৱতীৰ্ণ হৈছে। শাসনাধিষ্ঠিত বিজেপি মিত্ৰজোঁট আৰু বিৰোধী কংগ্ৰেছ দলে আটাইকেইটা সমষ্টিতে প্ৰাৰ্থী দিছে। AIUDFএ 2টা আৰু BPFএ 1টা সমষ্টিত প্ৰাৰ্থিত্ব দিছে। এই নিৰ্বাচনত গোসাইগাঁও আৰু ভৱানীপুৰ সমষ্টিত 8গৰাকীকৈ, তামোলপুৰত 6গৰাকী, মৰিয়নীত 4গৰাকী আৰু থাওৰা সমষ্টিত 5গৰাকী প্ৰাৰ্থী প্ৰতিদ্বন্দ্বিতাত অৱতীৰ্ণ হৈছে। এইবাৰৰ নিৰ্বাচনত প্ৰতিটো ভোটগ্ৰহণ কেন্দ্ৰ ৱেবকাষ্টিং ব্যৱস্থাৰে নিৰীক্ষণ কৰা হয়। দিব্যাংগসকলক ভোটদানৰ বাবে অহা যোৱাৰ সুবিধা কৰি দিবলৈ দিব্যাংগ সাৰথী নিৰ্বাচন নামৰ এটা এপ্লিকেচন মুকলি কৰা হয়। আনহাতে জনসাধাৰণে নিৰ্বাচনী বিধি উলংঘাৰ ঘটনা আয়োগক অৱগত কৰিব পৰাকৈ চি ভিজিল এপো ব্যৱহাৰ কৰিবলৈ দিয়া হয়। এই নিৰ্বাচনৰ ভোটগণনা 2 নৱেম্বৰত সম্পন্ন হ'ব। উল্লেখযোগ্য যে চুবুৰীয়া মেঘালয়ৰ 3টা বিধানসভা সমষ্টিসহ দেশৰ 12খন ৰাজ্যৰ মুঠ 25টা সমষ্টিতো কালি উপ নিৰ্বাচন অনুষ্ঠিত হয়। মেঘালয়ত সামগ্ৰিকভাৱে 80.86% ভোটদাতাই ভোটাধিকাৰ সাব্যস্ত কৰে। ইয়াৰ ভিতৰত ৰাজাবালাত সৰ্বাধিক 90%ৰো অধিক ভোটদাতাই ভোটদান কৰে। লোকসভাৰ 3খন আসনৰ বাবেও কালি উপ নিৰ্বাচনৰ ভোটগ্ৰহণ কৰা হয়। ৰাজ্য চৰকাৰে দেশৰ বিভিন্ন গুৰুত্বপূৰ্ণ মহানগৰত অসম ভৱন নিৰ্মাণৰ ব্যৱস্থা গ্ৰহণ কৰিছে। ইতিমধ্যে নতুন দিল্লীৰ দ্বাৰকা, কলকাতাৰ ৰাছেল ষ্ট্ৰীটৰ লগতে চণ্ডীগড়, পুডুচেৰী, হায়দৰাবাদ আদি কেইবাখনো মহানগৰত অসম ভৱন নিৰ্মাণ প্ৰকল্পৰ কাম আৰম্ভ হৈছে। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কালি বেংগালুৰুত নিৰ্মাণ হ'বলগীয়া অসম ভৱনৰ প্ৰস্তাৱিত স্থান পৰিদৰ্শন কৰে। পৰিদৰ্শনকালত মুখ্যমন্ত্ৰীয়ে বিষয়বৰ্গৰ সৈতে এই প্ৰকল্পৰ বিস্তৃত আলোচনা কৰাৰ উপৰি বেংগালুৰু উন্নয়ন কৰ্তৃপক্ষৰ সৈতে যাৱতীয় অনুমতিৰ বাবে যোগাযোগ ৰাখিবলৈ নিৰ্দেশ দিয়ে। এই ভৱনসমূহত ৰাজ্যখনৰ পৰা যোৱা ৰোগী আৰু ছাত্ৰ ছাত্ৰীসকলে যাতে বিশেষভাৱে সুবিধা লাভ কৰে সেই কথা নিশ্চিত কৰিবলৈ মুখ্যমন্ত্ৰীয়ে সংশ্লিষ্ট কৰ্তৃপক্ষক নিৰ্দেশ দিয়ে। অসম আৰক্ষীৰ যিসকল লোকে কৰ্তব্যৰত অৱস্থাত উগ্ৰপন্থীৰ আক্ৰমণত ঘূণীয়া হোৱা বা শাৰীৰিক অক্ষমতাৰ বাবে প্ৰয়োজনীয় বিশেষ পাঠ্যক্ৰমত অংশ লোৱাৰ পৰা বঞ্চিত হোৱাত পদোন্নতি লাভ কৰা নাছিল তেওঁলোকৰ পদোন্নতিৰ ব্যৱস্থা কৰা হ'ব। আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্তই কালি এই বিষয়ে প্ৰকাশ কৰে। উলুবাৰীৰ অসম আৰক্ষীৰ মুখ্য কাৰ্যালয়ৰ সভাকক্ষত উগ্ৰপন্থীৰ গুলী অথবা বিস্ফোৰণত আহত 25গৰাকী আৰক্ষী আৰু তেওঁলোকৰ পৰিয়ালৰ লগত আৰক্ষীৰ উচ্চপদস্থ বিষয়াসকলৰ এটা মত বিনিময় অনুষ্ঠানত সঞ্চালক প্ৰধানগৰাকীয়ে এই কথা ঘোষণা কৰে।
এই ক্ষেত্ৰত চৰকাৰী অনুমোদনৰ প্ৰক্ৰিয়া চূড়ান্ত পৰ্যায়ত আছে বুলিও তেওঁ উল্লেখ কৰে। শ্ৰীমহন্তই লগতে ঘূণীয়া হোৱা আৰক্ষীৰ এনেধৰণৰ লোকসকলক পৰাক্ৰমী পদকেৰে বিভূষিত কৰাৰ বাবে কেন্দ্ৰীয় চৰকাৰৰ সৈতে যোগাযোগ কৰি থকা হৈছে বুলি প্ৰকাশ কৰে। অনুষ্ঠানত অংশগ্ৰহণ কৰি গৃহ আৰু ৰাজনৈতিক বিভাগৰ প্ৰধান সচিব নীৰজ বাৰ্মাই কয় যে এইসকল আৰক্ষীৰ কল্যাণৰ বাবে সম্ভৱপৰ সকলো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব। আনহাতে মত বিনিময় অনুষ্ঠানত উপস্থিত থাকি বিশেষ আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে আহত আৰক্ষীৰ লোকসকলে চিকিৎসাৰ বাবে সেই সময়ত ব্যয় কৰা ধনৰাশি তেওঁলোকক চৰকাৰীভাৱে পৰিশোধ কৰাকে ধৰি আন ভালেমান পৰামৰ্শ দিয়ে। ৰাজহ সংগ্ৰহ আৰু অন্যান্য কাম নিয়াৰিকৈ তথা খৰতকীয়াভাৱে সম্পন্ন কৰিবৰ বাবে অসম শক্তি বিতৰণ নিগম লিমিটেডৰ অধীনৰ সকলো কাৰ্যালয় আজি খোলা থাকিব বুলি নিগম কৰ্তৃপক্ষই জানিবলৈ দিছে। নিগমৰ অধীনৰ সকলো ক্ষেত্ৰীয় কাৰ্যালয় আজি দিনটোৰ বাবে খোলা থকাৰ বিপৰীতে বিজুলী ভৱন আধা দিনৰ বাবে খোলা থাকিব। অসম শক্তি বিতৰণ নিগম লিমিটেডৰ অধ্যক্ষৰ নিৰ্দেশ মৰ্মে এই জাননী জাৰি কৰা হৈছে। অসমত দৈনিক কৰোণা সংক্ৰমণৰ হাৰ 0.71% হৈছেগৈ। ৰাজ্যখনত কালি 39,808 নমুনা পৰীক্ষা কৰা হয় আৰু 283 দেহত এই ভাইৰাছৰ সংক্ৰমণ ধৰা পৰে। ইয়াৰ ভিতৰত 108 কামৰূপ মহানগৰ জিলাৰ। তথ্য অনুসৰি ৰাজ্যখনত আৰোগ্যৰ হাৰ 98.41% বৃদ্ধি হৈছে। কেন্দ্ৰীয় বন্দৰ জাহাজ পৰিবহণ আৰু জলপথ তথা আয়ুষ মন্ত্ৰী সৰ্বানন্দ সোণোৱালে কালি কেৰালাৰ আলাপুঝা জিলাৰ ভালিয়া ঝিক্কল লাইট হাউচৰ নতুন আন্তঃগাঁথনিৰ উদ্বোধন কৰে। কোচিন বন্দৰৰ বাবে গুৰুত্বপূৰ্ণ হিচাপে বিবেচিত এই লাইট হাউচটোৱে বন্দৰ ব্যৱস্থাপনাৰ ক্ষেত্ৰত বিশেষ ভূমিকা পালন কৰিব। এই লাইট হাউচৰ জৰিয়তে বন্দৰটোলৈ সুচল যাতায়াত নিশ্চিত কৰাটো সম্ভৱ হৈ উঠিব। মন্ত্ৰী শ্ৰীসোণোৱালে কয় যে আজাদী কা অমৃত মহোৎসৱৰ সৈতে সংগতি ৰাখি দেশৰ 75 লাইট হাউচক পৰ্যটনস্থলী হিচাপে গঢ়ি তোলা হ'ব। শ্ৰোতাসকলে বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা। আপোনালোকে এই বাতৰি আমাৰ ইউটিউব চেনেল এয়াৰ নিউজ গুৱাহাটী আৰু নিউজ অন এয়াৰ এপযোগেও শুনিব পাৰিব। ইটালীৰ ৰোমত অনুষ্ঠিত জি 20 সন্মিলনৰ মাজতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ভেটিকান চিটিলৈ গৈ পোপ ফ্ৰান্সিছক সাক্ষাৎ কৰে। কালি হোৱা এই সাক্ষাৎকালত প্ৰধানমন্ত্ৰীয়ে পোপৰ সৈতে কোভিড-19 পৰিস্থিতি, জলবায়ু পৰিৱৰ্তন, দুৰ্ভিক্ষ দূৰীকৰণ আদি বিভিন্ন গুৰুত্বপূৰ্ণ বিষয়ত মত বিনিময় কৰে। শ্ৰীমোদীয়ে পোপ ফ্ৰান্সিছক ভাৰত ভ্ৰমণৰ বাবেও আমন্ত্ৰণ কৰে। প্ৰধানমন্ত্ৰীয়ে সন্মিলনৰ প্ৰথমলানি অধিৱেশনত বিশ্ব নেতাসকলৰ সৈতে অংশগ্ৰহণ কৰি কোভিড-19 বিৰোধী যুঁজত ভাৰতৰ অৱদানত আলোকপাত কৰে। এই অধিৱেশনত ঘাইকৈ গোলকীয় অৰ্থব্যৱস্থা আৰু স্বাস্থ্য ব্যৱস্থাৰ বিষয়ে আলোচনা কৰা হয়। এখন বিশ্ব এটা স্বাস্থ্য ব্যৱস্থা দৃষ্টিভংগীৰ বিষয়ে প্ৰকাশ কৰি তেওঁ ভাৰতে চলিত বৰ্ষৰ শেষভাগলৈ 500 কোটিৰো অধিক পালি কৰোণা প্ৰতিষেধক প্ৰস্তুত কৰিবলৈ সাজু হৈছে বুলি উল্লেখ কৰে। ৰোমত সংবাদ মাধ্যমৰ সৈতে হোৱা কথা বতৰাত বিদেশ সচিব হৰ্ষবৰ্ধন শৃংলাই কয় যে প্ৰধানমন্ত্ৰী মোদীয়ে জি 20 ৰাষ্ট্ৰসমূহক অৰ্থনৈতিক পুনৰুদ্ধাৰ আৰু যোগান শৃংখলালৈ বিবিধতা অনাৰ প্ৰক্ৰিয়াত ভাৰতক নিজৰ সহযোগী কৰিবলৈ আহ্বান জনায়। শ্ৰীমোদীয়ে আমেৰিকা যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতি জো বাইডেন, ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰী বৰিছ জনছন, কানাডাৰ প্ৰধানমন্ত্ৰী জাষ্টিন ট্ৰুডো, জাৰ্মানীৰ চেঞ্চেলৰ এঞ্জেলা মাৰ্কেল, ৰাষ্ট্ৰসংঘৰ সচিব প্ৰধান এণ্টনিঅ গুটেৰেছ আৰু বিশ্ব স্বাস্থ্য সংস্থাৰ সঞ্চালক প্ৰধান টেড্ৰছ অধনম ঘেব্ৰিয়েছুছকে ধৰি কেইবাগৰাকীও নেতাৰ সৈতে মত বিনিময় কৰে। প্ৰধানমন্ত্ৰীগৰাকী ফ্ৰান্সৰ ৰাষ্ট্ৰপতি ইমানুৱেল মেক্ৰ'ৰ লগত এখন দ্বিপাক্ষিক আলোচনাতো মিলিত হয়। শ্ৰীমোদীয়ে লগতে ছিংগাপুৰৰ প্ৰধানমন্ত্ৰী লি ছিয়ান লুঙৰ সৈতেও দ্বিপাক্ষিক আলোচনাত মিলিত হৈ দুয়োখন দেশৰ মাজত বন্ধুত্বপূৰ্ণ সম্পৰ্কৰ বিভিন্ন দিশৰ পৰ্যালোচনা কৰে। সমগ্ৰ ৰাষ্ট্ৰই আজি আধুনিক ভাৰতক একতাৰ দোলেৰে বন্ধা লৌহ মানৱ চৰ্দাৰ বল্লভভাই পেটেলক 166 সংখ্যক জন্মবাৰ্ষিকীত শ্ৰদ্ধাৰ্ঘ্য নিবেদন কৰিছে। চৰ্দাৰ পেটেলৰ জন্মদিনটো ৰাষ্ট্ৰীয় একতা দিৱস হিচাপে পালন কৰি অহা হৈছে। এই উপলক্ষে ৰাষ্ট্ৰপতি শ্ৰীৰামনাথ কোবিন্দে দিল্লীৰ পেটেল চকত থকা চৰ্দাৰ পেটেলৰ আৱক্ষ মূৰ্তিত পুষ্পাঞ্জলি অৰ্পণ কৰিব। আনহাতে কেন্দ্ৰীয় গৃহ ৰাজ্যমন্ত্ৰীয়ে জনসাধাৰণক ৰাষ্ট্ৰীয় একতা দিৱসৰ শপত বাক্য পাঠ কৰাব। গৃহমন্ত্ৰী অমিত শ্বাহে গুজৰাটৰ কে ৱাৰিয়াত একতা মূৰ্তিৰ সন্মুখত আয়োজিত ৰাষ্ট্ৰীয় একতা দিৱসৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰিব। অসমতো আজি বিভিন্ন কাৰ্যসূচীৰে ৰাষ্ট্ৰীয় একতা দিৱস পালনৰ আয়োজন কৰা হৈছে। সেই উপলক্ষে আজি ৰঙিয়াত সশস্ত্ৰ সীমাবলৰ উদ্যোগত এছ এছ বিৰ জোৱান আৰু বিষয়াসকলে চাফাই অভিযান চলায়। ইয়াৰ পাছতে এছ এছ বিৰ উপ মহানিৰ্দেশক জগদীশ
জগদীপ পাল সিংয়ে সকলোকে একতা দিবসৰ শপত বাক্য পাঠ কৰোৱায়। বঙাইগাঁও জিলাৰ উপায়ুক্ত ডঃ এম এছ লক্ষ্মীপ্ৰিয়াই কালি জিলাখনৰ শিলাৰাই ইনডোৰ ষ্টেডিয়ামত মৰম শীৰ্ষক কাৰ্যসূচী মুকলি কৰে। এই কাৰ্যসূচীৰ জৰিয়তে ঘৰত থকা অব্যৱহৃত অথচ পিন্ধাৰ উপযোগী শিশুৰ বস্ত্ৰ দৰিদ্ৰ শিশুৰ মাজত বিতৰণ কৰাৰ ব্যৱস্থা কৰা হ'ব। আগ্ৰহী লোকে পৰিষ্কাৰ বস্ত্ৰৰ লগতে কিতাপ পুতলা আদিকে ধৰি শিশুসকলৰ অন্যান্য খেলৰ সামগ্ৰীও দান কৰিব পাৰিব বুলি উপায়ুক্তগৰাকীয়ে জানিবলৈ দিয়ে। আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ আঞ্চলিক বাতৰি বিভাগে আজি নিশা 9:30 বজাত প্ৰচাৰ কৰিবলগীয়া দৃষ্টিপাত অনুষ্ঠানত ভূপেন হাজৰিকা চলচ্চিত্ৰ আৰু টেলিভিছন প্ৰতিষ্ঠানৰ সঞ্চালক মনিতা বৰগোহাঁই আৰু সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ সঞ্চালক কিশোৰ ঠাকুৰীয়া সমল ব্যক্তি হিচাপে উপস্থিত থাকিব। অনুষ্ঠানটিৰ আঁত ধৰিব মানস প্ৰতিম শৰ্মাই। ৰাজ্যখনৰ জনসাধাৰণক ভূমি সম্পৰ্কীয় নীতি নিয়ম আৰু আইন কানুন সন্দৰ্ভত অৱগত কৰি ভূমি সংক্ৰান্তীয় সমস্যাসমূহ হ্ৰাস কৰাৰ বাবে ৰাজ্য চৰকাৰে ভূ প্ৰজ্ঞা শীৰ্ষক কাৰ্যসূচী গ্ৰহণৰ ব্যৱস্থা কৰিছে। ৰাজহ আৰু দুৰ্যোগ ব্যৱস্থাপনা বিভাগে ৰাইজৰ কল্যাণৰ বাবে আকাশবাণীৰ মাধ্যমেৰে এই কাৰ্যসূচী গ্ৰহণ কৰিছে। ভূমি সম্পৰ্কীয় সবিশেষ তথ্য আৰু জ্ঞান অৰ্জনৰ দ্বাৰা জনসাধাৰণে মধ্যভোগী নোহোৱাকৈ ভূমি লেনদেনকে ধৰি কাম কাজসমূহ সমাধা কৰিবলৈ সমৰ্থ হ'ব। ডুবাইত আজি সন্ধিয়া 7:30 বজাত হ'বলগীয়া টি টুৱেণ্টি বিশ্বকাপ ক্ৰিকেট প্ৰতিযোগিতাৰ ছুপাৰ 12ৰ এখন খেলত ভাৰত নিউজিলেণ্ডৰ মুখামুখি হ'ব। আবুধাবিত বিয়লি 3:30 বজাত হ'বলগীয়া আন এখন খেলত আফগানিস্তান নামিবিয়াৰ বিৰুদ্ধে অৱতীৰ্ণ হ'ব। আকাশবাণীয়ে খেল দুখনৰ চলন্ত বিৱৰণী প্ৰচাৰ কৰিব। ডুবাইত যোৱা নিশা অনুষ্ঠিত প্ৰতিযোগিতাৰ ছুপাৰ 12 পৰ্যায়ৰ এখন খেলত ইংলেণ্ডে অষ্ট্ৰেলিয়াক 8 উইকেটত পৰাস্ত কৰে। ইয়াৰ আগেয়ে ছাৰজাহাত অনুষ্ঠিত প্ৰতিযোগিতাৰ আন এখন খেলত দক্ষিণ আফ্ৰিকাই শ্ৰীলংকাক 4 উইকেটত পৰাস্ত কৰে। এতিয়া শুনক আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰিসমূহ অৱলোকন আগবঢ়াইছে পৰিস্মিতা দিহিঙে। ৰাজ্যৰ 5টা বিধানসভা সমষ্টিত 73.38% ভোটদানেৰে কালি উপ নিৰ্বাচনৰ সামৰণি পৰে। গোসাইগাঁৱত সৰ্বাধিক সংখ্যক ভোটদানৰ বিপৰীতে ভৱানীপুৰত সৰ্বনিম্ন ভোটদানেৰে 31 জন প্ৰাৰ্থীৰ ভাগ্য নিৰ্ণয় কৰা সম্পৰ্কীয় বাতৰিটো আজি আমাৰ অসম, দৈনিক অসম, অসমীয়া খবৰ, দৈনিক জনমভূমিকে ধৰি গুৱাহাটীৰ পৰা প্ৰকাশিত আটাইকেইখন কাকতে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। G20 সন্মিলনত অংশগ্ৰহণ কৰিবৰ বাবে ৰোমলৈ যোৱা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কালি ভেটিকান চিটিত পোপ ফ্ৰান্সিছক সাক্ষাৎ কৰি বিভিন্ন বিষয়ত আলোচনা কৰাৰ লগতে তেওঁক ভাৰত ভ্ৰমণৰ বাবেও আমন্ত্ৰণ জনোৱাৰ বাতৰিটো আজি দি আছাম ট্ৰিবিউন, দ্য চেণ্টিনেল আৰু অসমীয়া প্ৰতিদিন কাকতে প্ৰথম পৃষ্ঠাত গুৰুত্ব সহকাৰে প্ৰকাশ কৰিছে। অৰুণাচল প্ৰদেশৰ পূব কামেং জিলাৰ কামেং নৈৰ পানী হঠাতে বিষাক্ত হৈ পৰাৰ ফলত হাজাৰ হাজাৰ মাছ মৰি উপঙি যোৱা বুলি প্ৰকাশ পোৱা আন এটা বাতৰি নিয়মীয়া বাৰ্তা কাকতে প্ৰথম পৃষ্ঠাত স্থান দিছে। দৈনিক অগ্ৰদূত কাকতে ভাৰতৰ বজাৰত এইবাৰ দীপাৱলীত চীনৰ পৰা আমদানি কৰা ফটকা ফুলজাৰীৰ বিপৰীতে দেশীয়ভাৱে নিৰ্মিত এনেবোৰ সামগ্ৰীৰ প্ৰতি আগ্ৰহ বৃদ্ধি পোৱা সম্পৰ্কীয় এটা বাতৰি মুখ্য বাতৰি হিচাপে প্ৰকাশ কৰিছে। আজি প্ৰকাশিত অন্যান্য বাতৰিৰ ভিতৰত আছে কামৰূপ মেট্ৰ, বৰপেটাৰ কোভিড পৰিস্থিতি উদ্বেগজনক, হাইলাকান্দিৰ অসম আৰক্ষীৰ বিয়পিত মেজৰ দুৰ্বৃত্তৰ বিস্ফোৰণ, খহনীয়াৰ পৰা কাজিৰঙাক ৰক্ষা কৰিবলৈ তৎপৰ জলসম্পদ বিভাগ, গুৱাহাটীৰ একাধিক বিদ্যালয়ত কোভিডৰ সংক্ৰমণ ইত্যাদি। এয়া আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাত প্ৰকাশিত বাতৰিত চমু অৱলোকন। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিকেইটা আকৌ এবাৰ পঢ়ি দিছো। ৰাজ্যৰ 5টা বিধানসভা সমষ্টিত কালি উপ নিৰ্বাচন শান্তিপূৰ্ণভাৱে সম্পন্ন, 73.38% ভোটদান। দেশৰ বিভিন্ন গুৰুত্বপূৰ্ণ মহানগৰত ৰাজ্য চৰকাৰৰ অসম ভৱন নিৰ্মাণৰ ব্যৱস্থা গ্ৰহণ। ভাৰতে চলিত বৰ্ষৰ শেষভাগলৈ 500 কোটিৰো অধিক পালি কৰোণা প্ৰতিষেধক প্ৰস্তুত কৰিবলৈ সাজু হৈছে বুলি G20 সন্মিলনত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ প্ৰকাশ। লৌহ মানৱ চৰ্দাৰ বল্লভভাই পেটেলৰ জন্মদিৱসৰ লগত সংগতি ৰাখি আজি সমগ্ৰ দেশৰ লগতে অসমতো ৰাষ্ট্ৰীয় একতা দিৱস পালনৰ আয়োজন আৰু T20 বিশ্বকাপ ক্ৰিকেট প্ৰতিযোগিতাৰ ছুপাৰ 12ৰ এখন খেলত আজি ভাৰত নিউজিলেণ্ডৰ মুখামুখি। পুৱাৰ আঞ্চলিক বাতৰি ইমানতে শেষ হ'ল। এয়া